আজি আমি এটি নতুন পাঠ লৈ আহিছো অসমীয়া ব্যাকৰণৰ পদ পৰিৱৰ্তন পদ সম্পৰ্কে আমি আগৰ ক্লাছত কিছু কথা শিকিছো পদ কাক বোলে দুটা বা তাতকৈ বেছি বৰ্ণ বা আখৰ লগ হৈ অৰ্থ প্ৰকাশ কৰিলে তাক পদ বুলি কোৱা হয় কিন্তু আমি পদ কিদৰে পৰিৱৰ্তন কৰিম এতিয়া আমি কিদৰে পদ পৰিৱৰ্তন কৰিম যে কোনো এটা পদ এটা ৰূপৰ পৰা আন এটা ৰূপলৈ পৰিৱৰ্তন কৰি বাক্যত ব্যৱহাৰ কৰিব পাৰি ইয়াকে পদ পৰিৱৰ্তন বুলি কোৱা হয় এটো বুজিবলৈ হলে আমি দুটামান উদাহৰণ পঢ়িব লাগিব যেনে খৰচ তোমালোকে দেখিছানে খৰচ এতিয়া মই যদি কওঁ যে মোৰ দেউতাই বৰ বেছিকৈ খৰচ কৰে সেই একেটা কথাকে আমি কি কৰিব পাৰোঁ অলপ বেলেগকৈ লিখি ক'ব পাৰোঁ যে মোৰ দেউতা বৰ খৰচী অৰ্থাৎ বেছিকৈ খৰচ কৰে বুজিব পাৰিছানে যে আমি কি কৰিছোঁ খৰচ এই খৰচ শব্দটো অলপ বেলেগকৈ ব্যৱহাৰ কৰিছোঁ খৰচী কেনেকৈ যে তেওঁ বেছিকৈ খৰচ কৰে এইখিনিকে এই বাক্যটোকে আমি এনেকৈ লিখিব পাৰোঁ তেওঁ খৰচী এতিয়া আকৌ এটা উদাহৰণ মই কৈ দিছোঁ যে গৰমত আমি কপাহৰ পৰা তৈয়াৰ কৰা কাপোৰ পিন্ধো বাক্যটো খুব দীঘলীয়া হৈছে হয়নে কিন্তু সেই বাক্যটোকে আমি এনেদৰে লিখিব পাৰোঁ যে গৰমত আমি কপাহী কাপোৰ পিন্ধো বুজিব পাৰিছানে এনেদৰে আমি কোনো এটা বাক্যত এটা পদ পৰিৱৰ্তন কৰিব পাৰোঁ মানুহজনৰ হাঁহ আছে হাঁহ মিনচ সাহস কিন্তু সেই একেটা শব্দকে আমি কি বুলি ক'ব পাৰোঁ মানুহজন হাঁহিয়াল গতিকে ছাত্ৰ ছাত্ৰীসকল এনেদৰে আমি বাক্যত পদ পৰিৱৰ্তন বা পদ সলনি কৰিব পাৰোঁ তোমালোকে নিশ্চয় পদ পৰিৱৰ্তন সম্পৰ্কে বুজিব পাৰিছা আজিলৈ এৰিছোঁ ধন্যবাদ